ঘৰে খেল খেলা বন্দনাৰ অলপো অনুতাপ নাই, অলপো অনুশোচনা নাই। জেলৰ ভিতৰত বন্দনাই চিকেন বিচৰাৰ কথা আপুনি নিশ্চয় জানে, কিন্তু এইবাৰ বন্দনাৰ মুখত কেমেৰাৰ সন্মুখত জিলিকি উঠিল হাঁহি। এইবাৰ বন্দনাই হাঁহি মাৰি দিলে কেমেৰাৰ সন্মুখতে। এইবাৰ বন্দনাৰ মুখত জিলিকি উঠিল, তেওঁ যেন সন্তুষ্টিহে প্ৰকাশ কৰিছে। লৈ আহিছোঁ সবিশেষ, আমি কিছু সময় পিছতে সেই ভিডিঅ'টো দেখাম। কিন্তু নাই অনুশোচনা, নাই অনুতাপ। বন্দনাৰ মুখত এতিয়া কোনো অনুশোচনা নাই, কোনো অনুতাপ নাই, তেওঁ যেন ভাল কামেই কৰিছে এনেধৰণৰ এক দেখিবলৈ পোৱা গৈছে তেওঁৰ মুখত জিলিকি উঠা। হত্যাৰ পিছত পেলাই দিয়া চোকা অস্ত্ৰ দেখুৱাই দিয়া বন্দনাৰ মুখত হাঁহি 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 দেখুৱাই দিছে ইটোৰ পিছত সিটো ঘটনাস্থলী। বন্দনাৰ মুখত কোনো অনুতাপ নাই, বন্দনাই হাঁহি হাঁহি চোকা অস্ত্ৰ দেখুৱাই দিছে। ক'ত তেওঁ চোকা অস্ত্ৰ পেলাই দিছিল সেই ঠাইসমূহ দেখাই দিছে। আৰক্ষীৰ জিম্মাত যেন কোনো ভয় শংকা নাই বন্দনাৰ, বন্দনা যেন সুখী, বন্দনাই যেন ক'ৰবাত জনাব বিচাৰিছে, বুজাব বিচাৰিছে, তেওঁৰ কোনো অনুতাপ নাই এনেধৰণৰ কাৰ্য সংঘটিত কৰি। নিজৰ স্বামী আৰু শাহুক হত্যা কৰাৰ পিছতো কোনো অনুশোচনা নাই বন্দনাৰ, বন্দনা কলিতাৰ কোনো অনুশোচনা নাই। বন্দনা কলিতাই নিজৰ স্বামী আৰু শাহুক হত্যা কৰিছিল, কাটি টুকুৰা টুকুৰ কৰিছিল আৰু পলিথিনত সেইসমূহ সুমুৱাই লৈ মেঘালয়ত পেলাই দিছিল। কিন্তু এতিয়া অনুশোচনা আৰু অনুতাপ নাই বন্দনাৰ। আমি ভিডিঅ' ৱালত আমি বন্দনাৰ সেই ভিডিঅ'টো দেখুৱাম য'ত অনুশোচনা নোহোৱা বন্দনাৰ মুখত জিলিকি উঠিছে এটা হাঁহি। এই হাঁহিটো আপুনিও চোৱা দৰকাৰ। এই ভিডিঅ'টো এবাৰ ভালদৰে চাওক। বন্দনাক লৈ যোৱা হৈছে অস্ত্ৰ বিচাৰি যি ঠাইত বন্দনাই নিজৰ শাহু আৰু নিজৰ স্বামীক কটাৰ পিছত অস্ত্ৰ ব্যৱহাৰ কৰি সেই অস্ত্ৰখন পেলাই দিছিল, সেই ঠাইত বন্দনা কেনেদৰে লৈ যোৱা হৈছে, অস্ত্ৰ বিচাৰিছে আৰক্ষীয়ে, হঠাৎ অস্ত্ৰ বিচাৰি পোৱা হৈছে। আৰু আপুনি এবাৰ বন্দনাৰ মুখখন ভালদৰে চাই থাকিব, এচাওক বন্দনাৰ মুখত হাঁহি। বন্দনাই অস্ত্ৰ বিচাৰি পোৱাৰ পিছত অৰ্থাৎ আৰক্ষীয়ে যেতিয়া অস্ত্ৰ বিচাৰি পাইছে তাৰপিছত বন্দনাৰ মুখত জিলিকি উঠিছে এই হাঁহিটো। বন্দনাৰ যেন কোনো অনুশোচনা নাই, জেলৰ ভিতৰত চিকেন বিচৰা বন্দনাৰ মুখত এইবাৰ দেখিবলৈ পোৱা গ'ল হাঁহি। এয়া বন্দনাই নিজেই দেখুৱাই দিছে ক'ত তেওঁ অস্ত্ৰ পেলাই দিছিল, ক'ত সেই অস্ত্ৰপাত আছে। এয়া বন্দনাৰ মুখত জিলিকি উঠিছে হাঁহিটো। বন্দনা আৰক্ষীৰ জিম্মাত আছে, বন্দনা হেণ্ডকাফ পিন্ধি আছে, আৰক্ষীয়ে তেওঁক ধৰি আছে, চাৰিওফালে কেমেৰা আছে, শ শ লোক সেই ঠাইত উপস্থিত আছে। আৰু তাৰপিছতো এটা হুডি পৰিধান কৰা, এটা স্কাই কালাৰৰ হুডি পৰিধান কৰা বন্দনাৰ মুখত জিলিকি উঠিছে হাঁহি। বন্দনাই হাঁহি মাৰিছে, বন্দনাৰ মুখত স্পষ্ট এই হাঁহিটো। যেন কোনো ধৰণৰ অনুতপ্ত হোৱা নাই বন্দনা, বন্দনাই যেন ক'ব বিচাৰিছে যে তেওঁ স্বামী আৰু শাহুক হত্যা কৰি ভাল কামেই যেন কৰিছে। তেওঁ যেন বিজয়ৰ হাঁহি এটা মাৰি দেখুৱালে সকলোকে। কেমেৰাৰ সন্মুখত জিলিকি উঠিছে বন্দনাৰ এই হাঁহিটো। এবাৰ ভালদৰে চাওক বন্দনাই কেনেদৰে হাঁহি মাৰি দিছে যেতিয়া তেওঁ নিজে অস্ত্ৰ, যিপাত অস্ত্ৰ ব্যৱহাৰ কৰিছিল নিজৰ শাহু আৰু স্বামীক হত্যা কৰিবৰ বাবে, তেওঁলোকক মাংস কাটিবৰ বাবে সেই অস্ত্ৰপাত যেতিয়া আৰক্ষীয়ে উদ্ধাৰ কৰি উলিয়াইছিল তেতিয়া বন্দনাই এনেদৰে হাঁহি মাৰি দিছে। বন্দনাই যেন দেখুৱাব বিচাৰিছে যে তেওঁৰ কোনো অনুতাপ নাই। এবাৰ এম্বিয়েঞ্চৰ সৈতে আপুনি সমগ্ৰ ভিডিঅ'টো চাওক আৰু বন্দনাৰ হাঁহিটো অতি গুৰুত্ব সহকাৰে আপুনিও চাওক আৰু বুজক মানুহৰ মানসিকতা কেনে হ'লে এনেধৰণৰ কাৰ্য কৰিব পাৰে।